আঠশ পঁচপন্নজন ছাত্ৰ মৃত্যুমুখত পৰাৰ পাছতো অসমত যি কাৰ ইয়াৰ এইবিলাক প্ৰয়োগ কৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰে মিলিত হৈ ক'ব নোৱাৰাকৈ এনেকৈ অসমৰ সকলোখিনি মানুহক দোষ দি যিখন আইন জাপি দিব বিচাৰিছে আমি তাক কোনো পধ্যে মানিব নোৱাৰোঁ আৰু এই মানিবলৈ যোৱা যিবিলাক বন্ধুবৰ্গ আছে তেওঁলোককো আমি সকীয়াই দিব বিচাৰিছোঁ ইয়াৰ পৰাই যাতে অসমখন বিনষ্ট কৰি ধ্বংসপথলৈ ঠেলি নিয়ে। চাওক চাওঁফালে পৰ্বত পাহাৰ ভৈয়ামত যি বান সৃষ্টি হৈ আছে অৰ্থাৎ বিজুলী উৎপাদনৰ কাৰণে যিখিনি কাম কৰিছে সোৱণশিৰি বান আদি কৰি যিবিলাক আছে এইবিলাকৰ বিশেষ ক্ষতি সাধন কৰি অসমখন বিধ্বস্ত কৰিব আহিছে আমি দুৰ্বলৈ পৰিছোঁ সেইখন কাৰ আমি কোনোবিধে আমি মানিব নোখোজোঁ। সেইকাৰণে সকলো জনৰাজ্যে সকলোখিনি ৰাইজ একমত হৈ আমি কাৰ বিৰোধিতা কৰিবলৈ ওলাইছোঁ আৰু এইখন আমি কোনো পধ্যে মানিবই নোৱাৰোঁ। নাগৰিকত্ব সংশোধনী আইন 2020 বাতিলৰ দাবীত আৰু ইআইএ 2020 বাতিলৰ দাবীত আমি যি কাৰ্যসূচী হৰিজন আঞ্চলিক ছাত্ৰ সন্থাই গ্ৰহণ কৰিছোঁ ইআইএৰ জৰিয়তে আমাৰ সম্পদৰ ওপৰত থকা অধিকাৰ যিহেতু চৰকাৰে কাঢ়ি নিব বিচাৰিছে ইয়াক আমি তীব্ৰ গৰিহণা দিছোঁ আৰু অনাগত দিনত যাতে তেওঁলোকে এনেধৰণৰ কাম নকৰে জনসাধাৰণ যাতে এনেধৰণৰ টুপি নিপিন্ধে তাৰ বাবে আমি সকীয়াই দিব বিচাৰিছোঁ অন্যথা কিন্তু 2021 যে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব। বাতিল কৰক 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 বাতিল কৰক